আজি আমি 1982 চনৰ মেট্ৰিকৰ সতীৰ্থবৃন্দই একত্ৰিত হৈ সতীৰ্থ সন্মিলনৰ আয়োজন কৰিছিলোঁ। আজি তিনিমাহ জোৰা কাৰ্যসূচীৰ পিছত আজি আমাৰ অন্তিম দিন, আজি আমাৰ মূল সভাখন আৰম্ভ হৈছে। আমি ইয়াত আমাৰ জীৱিত থকা শিক্ষকবোৰক নিমন্ত্ৰণ কৰি মাতি আনিলোঁ, তেওঁলোকক আমি গুৰুসেৱা কৰিলোঁ। আমাৰ সতীৰ্থসকলৰ পৰিয়ালবৰ্গ উপস্থিত আছে, তেওঁলোকক আমি চিনাকি কৰিব লৈছোঁ। আৰু যিসকল সতীৰ্থ আমাৰ মাজৰ পৰা ইতিমধ্যে হেৰাই গ'ল, তেওঁলোকৰ ওচৰত আমি ধূপ ধূনা জ্বলাই তেওঁলোকৰ আত্মাৰ সদগতি প্ৰাৰ্থনা জনালোঁ। আৰু যিসকল শিক্ষাগুৰু আমাৰ মাজৰ পৰা হেৰাই গৈছে, তেওঁলোকক আমি ধূপ ধূনাৰে আত্মাৰ সদগতিৰ ওচৰত প্ৰাৰ্থনা জনালোঁ। আৰু সুদীৰ্ঘ 42 বছৰৰ অন্তত আমি প্ৰায় 109 জন আমাৰ সতীৰ্থ আছিল, তাৰে প্ৰায় 100 জন সতীৰ্থ আমি গোট খাইছোঁ, লগতে গোট খাইছোঁ আমাৰ পৰিয়ালবৃন্দ। আৰু আটাই আমি গোট খাই চিনাকি পৰ্ব হৈ আমি আনন্দিত, আমি সুখী। আৰু আমাৰ কাৰ্যসূচীৰ আজিৰ অন্তিম পৰ্যায়ত, শেষ পৰ্যায়ত আমি এটি প্ৰীতি ভোজৰে আমাৰ এই কাৰ্যসূচী সামৰণি মাৰি দেৱমন উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ 1982 বৰ্ষৰ সতীৰ্থসকলে লগ লাগি আজিৰ দিনটো দেৱমন উচ্চতৰ মাধ্যমিক বিদ্যালয় আমি সতীৰ্থ সমাৰোহ আয়োজন কৰিছোঁ। আৰু সুদীৰ্ঘ 43 বছৰৰ মূৰত পোনপ্ৰথমবাৰৰ বাবে আমি এইবাৰ এই সমাৰোহ অনুষ্ঠিত কৰিছোঁ। আৰু আমাৰ সতীৰ্থ সন্মিলনৰ এটা আঁচনি আমি প্ৰস্তুত কৰিছোঁ। আমি গোটেই সতীৰ্থখিনি লগ লাগি প্ৰতি বছৰে আমি এনেধৰণৰ এখনি সমাৰোহ অনুষ্ঠিত কৰিবৰ কাৰণে আমি প্ৰয়াস কৰিছোঁ। আৰু আমাৰ যিসকল সতীৰ্থ কিছু অসুখ বিসুখ হয় বা তেখেতসকলৰ কিছু অসুবিধা হয়, আমি তেনেক্ষেত্ৰতো আমি সহায় সহযোগ কৰিছোঁ। এইবুলিও আমাৰ এগৰাকী সতীৰ্থ অসুখ হৈছিলে, আমি তেখেত আছিলে দেৱেন হাজৰিকা, আৰু তেখেতৰ চিকিৎসাৰ বাবদ আমি সতীৰ্থ সন্মিলনৰ জৰিয়তে প্ৰায় আমাৰ 25,000 টকা আমি এককালীন সাহায্য প্ৰদান কৰিছোঁ। গতিকে এনেধৰণৰ কাৰ্যসূচীও আমি আমাৰ সতীৰ্থ সন্মিলনে আমি ৰাখিছোঁ, আৰু ভৱিষ্যতেও আমি এনেধৰণৰ কাৰ্যসূচী আমি ৰূপায়ণ কৰিম বুলি আমি প্ৰণ লৈছোঁ। এইখিনিয়েই, ধন্যবাদ। হয়, মেট্ৰিক আমি 113 জন আছিলোঁ। আমাৰ গ্ৰুপত আমি 5 জন পোৱা নাছিলোঁ, কিন্তু আমি বেছিখিনিয়ে আমাৰ হায়াৰ ছেকেণ্ডাৰী জন পাইছিলোঁ। আমি 24 জনে হায়াৰ ছেকেণ্ডাৰী জন পাইছিলোঁ, আৰু বাকীখিনি আমাৰ 32 জন পাইছিলে। কিন্তু অকণমান নম্বৰৰ কাৰণে আমি কেইগৰাকী মানে 5 জন পোৱা নাছিলোঁ। তেতিয়া সেই সময়ত মেট্ৰিক পৰীক্ষা যথেষ্ট কঠিনো আছিল, গতিকে তেনেক্ষেত্ৰত আমি 5 জন পাবলৈ সক্ষম হোৱা নাছিলোঁ। আমাৰ মোটামুটি 15 গৰাকী মানে ফেল কৰিছিলে, 15 গৰাকী মানে আছে আছে আছে। আমি অকল 82 চনত উত্তীৰ্ণ হোৱাখিনিয়ে নহয়, আমি যিখিনি অৱতীৰ্ণ হৈছোঁ, আমি অৱতীৰ্ণ হৈছিলোঁ আমি HSLCত, আমি গোটেইখিনিকে ইয়াত আমি অন্তৰ্ভুক্ত কৰিছোঁ। তেখেতসকলো আহিছে, তেখেতসকলৰ পৰিয়ালো আহিছে, গতিকে আমি তেখেতসকলকো আমাৰ সন্মিলন আমি অন্তৰ্ভুক্ত কৰিছোঁ। আমি পৰম সৌভাগ্য 1982 চনৰ যি সতীৰ্থখিনি আজি লগ লাগি আমি যিটো আমি গুৰুসেৱা আৰু আমাৰ সতীৰ্থসকলে লগ লাগি যিখিনি আমি কাৰ্যসূচী ৰূপায়ণ কৰিলোঁ, প্ৰকৃততে আমি আমাৰ গোটেই জীৱনত আমি শান্তি লৈ মৃত্যুলৈকে আমি এটা শান্তি পাম, সেয়া আশা কৰি এই সন্মিলন পাতিছিলোঁ। আৰু গুৰুসকলক আমি সেৱা কৰি আমাৰ এই পবিত্ৰ বিদ্যালয়ক আমি স্মৰণ কৰিব পাই আমি ধন্য মানিছোঁ। আৰু আমাৰ আজিৰ সন্মিলনত আটাই বন্ধুৰে পৰিয়াল আৰু গুৰুসকলক পাই আমি ধন্য মানিছোঁ। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7011730 অথবা 7090170190 নম্বৰ।